আজিলৈ আহিছোঁ phrases and idioms or part 4 য'ত আমি ডিসকাস কৰিম কেইটামান ইম্পৰ্টেন্ট phrases and idioms আৰু এখিনি বুজিবলৈ আমি এটা ষ্টৰীৰ সহায় ল'ম তেন্তে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি আমাৰ মুখ্য চৰিত্ৰটো হ'ল ৰাজু ৰাজু নামৰ এই ছাত্ৰজন ক্লাছ 3 ত পঢ়ে আৰু ক্লাছ 3 ত পঢ়ে যদিও তাৰ ইংলিছৰ ABCও হি নাজানে ইয়াত ABC মানে হ'ল প্ৰাথমিক জ্ঞান যে তাৰ ইংলিছৰ প্ৰাথমিক জ্ঞানো নাই ইয়াত আমি সেন্টেন্স এটা চালে গম পাম ৰাজু doesn't know the ABC of English ৰাজুৰ ইংলিছৰ প্ৰাথমিক জ্ঞান নথকাৰ বাবে সকলোৱে তাক ব্ৰিং টু বুক কৰিছিল ইয়াত ব্ৰিং টু বুকৰ অৰ্থ হৈছে তিৰস্কাৰ কৰা ইয়াত আমি এটা সেন্টেন্স চাই লওঁ যে ৰাজু was brought to book by everyone যে ৰাজু সকলোৱে তিৰস্কাৰ কৰিছিল ৰাজুৱে ইংৰাজী নজনাৰ কাৰণটো আছিল যে হি ঘৰত by fits and starts ইংৰাজী অধ্যয়ন কৰিছিল অৰ্থাৎ অনিয়মিতভাৱে অধ্যয়ন কৰিছিল ইয়াত আমি সেন্টেন্স এটা চাই লওঁ ৰাজু studied English by fits and starts at home যে ৰাজুৱে ঘৰত অনিয়মিতভাৱে ইংৰাজী অধ্যয়ন কৰিছিল ইংৰাজী নজনাৰ বাবে এদিনাখন ৰাজুৰ ইংৰাজী শিক্ষকে বিট ব্লেক এণ্ড ব্লু অৰ্থাৎ যধে মধে পিটিলে ইয়াত বিট ব্লেক এণ্ড ব্লু অৰ্থ হৈছে যধে মধে ইয়াত সেন্টেন্স এটা চাই ল'ম ৰাজু was beaten black and blue by his English teacher যে ইংলিছ টিচাৰে ৰাজুক যধে মধে পিটিলে সেয়ে ৰাজুৱে এইবাৰ বাই এনি মিনছ ইংৰাজী শিকিবলৈ মনস্থ কৰিলে ইয়াত বাই এনি মিনছৰ অৰ্থ হৈছে যিকোনো উপায়ে ইয়াত সেন্টেন্স এটা চাই লওঁ ৰাজু ট্ৰাইড টু লাৰ্ণ ইংলিছ বাই এনি মিনছ যে ৰাজুৱে যিকোনো উপায়েৰে ইংৰাজী শিকিবলৈ চেষ্টা কৰিছিল ৰাজুৱে তাৰ বেয়া অভ্যাসবোৰ গিভ আপ কৰিলে ইয়াৰ গিভ আপ অৰ্থ হৈছে ত্যাগ কৰা ইয়াৰ সেন্টেন্স এটা চাই লওঁ ৰাজু গেভ আপ হিজ বেড হেবিটছ ৰাজুৱে তাৰ বেয়া অভ্যাসবোৰ ত্যাগ কৰিছিল ৰাজুৱে ঘৰত আহি এগেইন এণ্ড এগেইন ইংৰাজী পঢ়িবলৈ ধৰিলে ইয়াত এগেইন এণ্ড এগেইনৰ অৰ্থ হৈছে বাৰে বাৰে আমি সেন্টেন্স এটা চাই লওঁ ৰাজু ৰিড ইংলিছ এগেইন এণ্ড এগেইন ৰাজুৱে বাৰে বাৰে ইংলিছ পঢ়িবলৈ ধৰিলে আৰু বাই এণ্ড বাই ৰাজু ইংৰাজী শিকিবলৈ আৰম্ভ কৰিছিল ইয়াত বাই এণ্ড বাই অৰ্থ হৈছে লাহে লাহে আমি সেন্টেন্স এটা চাই লওঁ ৰাজু ষ্টাৰ্টেড লাৰ্ণিং ইংলিছ বাই এণ্ড বাই ইয়াৰ অৰ্থ হৈছে ৰাজুৱে লাহে লাহে ইংৰাজী শিকিবলৈ আৰম্ভ কৰিছিল অৱশেষত ৰাজু ইংলিছত এট হোম ইন হৈ পৰিল ইয়াত এট হোম ইনৰ অৰ্থ হৈছে পাৰ্গত যে আমি সেন্টেন্স এটা চাওঁ ৰাজু বিকেম এট হোম ইন ইংলিছ যে ৰাজু ইংলিছত পাৰ্গত হৈ পৰিছিল ৰাজুৰ এই সফল চেষ্টাৰ বাবে ৰাজুৰ স্কুলৰ প্ৰিন্সিপালে ৰাজুক এটা প্ৰাইজ গিভ এৱে কৰিলে ইয়াত গিভ এৱে অৰ্থ হৈছে বিতৰণ কৰা আমি সেন্টেন্স এটা চাওঁ এতিয়া ৰাজু was given away a prize by the principal যে ৰাজু কি কৰা হ'ল এটা প্ৰাইজ দিয়া হ'ল প্ৰিন্সিপালৰ দ্বাৰা এয়াই আছিল আজিৰ phrases and idioms-ৰ part 4 আজিৰ ভিডিঅ'টো কেনে পালা তোমালোকৰ কমেণ্ট বক্সত জনাবা ভিডিঅ'টো যদি ভাল পোৱা লাইক কৰিবা আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা কিপ ৱাচিং ইউ কেন লাৰ্ণ